নমস্কাৰ মই হিমাক্ষি আপোনালোক সকলোকে আগবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছো আশা কৰো সকলোৰে খবৰ ভাল কাৰণ মোৰ খবৰ জিমানে জিমানে জুইটো বৰ বেছি পলম নকৰাকৈ বুলক আজিৰ ভিডিঅটো আৰম্ভ কৰি দিওঁ আৰু আহি গ'লো খাৱনিজ কিটচেনত বহুত দিন ৰেচিপিৰ ভিডিঅ' দিয়া নাই তো আজি সেইকাৰণে আপোনালোকৰ কাৰণে ধুনীয়া সহজ দুটা ৰেচিপি লৈ আহিছোঁ ধুনীয়াকৈ আপোনালোকে বনাই খাব তো বুলক এতিয়া ৰেচিপিৰ ভিডিঅ' আৰম্ভ কৰি দিওঁ আৰু এতিয়া মই আপোনালোকক প্ৰথম ৰেচিপিটোৰ কাৰণে কি কি বস্তু লাগে সেইখিনি দেখাই দিওঁ বুলক আৰু আমাক লাগিব জিৰাৰ গুড়ি আধা চামুচ সোৱাদ অনুসৰি নিমখ হালধি অলপ আৰু গৰম মছলা আধা চামুচ জ্বালাৰ গুড়া আধা চামুচ জ্বালাৰ গুড়াটো আমাৰ ঘৰত বনোৱা হয় তাৰপাছত লাগিব আমাক এনেকুৱা এটা কাপেৰে দুই কাপ বেচন আৰু পানীৰ সলনি আজি আমি ইয়াত ল'ম দৈ আৰু দৈখিনি আমাৰ ঘৰৰে দৈ হয় তো পানীৰ সলনি আমি দৈ ল'ম তো বোলক বাকীখিনি আপোনালোকক দেখাই দিওঁ আপোনালোকক যিখিনি বস্তু মই দেখাই দিলোঁ তো চবখিনি ইয়াত দি দিছোঁ আৰু এতিয়া বঢ়িয়াকৈ এইটো এটা পেষ্ট বনাই ল'ম আৰু আপোনালোককতো কৈছোঁ এতিয়া পানীৰ সলনি দৈয়ে ল'ম তো দৈখিনি একেলগে দি নলওঁ আৰু লাহে লাহে দি থাকিম আৰু ইয়াত অলপ দৈ লৈ ল'লোঁ প্ৰয়োজন সাপেক্ষে দৈটো ল'লে হ'ল তো আজি আমি মানে যিকেইটা ৰেচিপি আপোনালোকক দেখাম তো প্ৰতিটো ৰেচিপিৰ কাৰণে এইটো মেইন এইখিনি মানে লাগবই গোটেইকেইটা ৰেচিপিৰ কাৰণে তো প্ৰথমে সেইকাৰণে আমি পেষ্টটো মানে এটা এটাকৈ বাকীকেইটা ৰেচিপি আপোনালোকক দেখাম এইখিনি বঢ়িয়াকৈ এটা পেষ্ট বনাই ল'ব লাগিব আমাৰ পেষ্টটো পূৰা ৰেডি তো এনেহেন এটা অৱস্থালৈকে অহালৈকে আপুনি পেষ্টটো ঘুটি থাকিব লাগিব তো আমাৰ পেষ্ট ৰেডি তো বোলক বাকীখিনি পটাপট চাই লওক প্ৰথম ৰেচিপিৰ কাৰণে প্ৰথম বস্তুটো হৈছে পনীৰ তো প্ৰথম ৰেচিপিটো আপোনালোকক পনীৰেৰে দেখাম তো বোলক আৰু আমি পনীৰখিনি ধুনীয়াকৈ ত্ৰিভুজ আকৃতিত কাটি ল'লোঁ আপোনালোকে যেনেকৈ ইচ্ছা সেনেকৈ কাটিব পাৰে আমি এনেকৈ কাটি লৈছোঁ তো বাকী এতিয়া এইখিনি কি কৰিম দেখাই আছোঁ আৰু এয়া কেৰাহীত জুই দি দিছোঁ অলপ ৰিফাইন আছিলে তো আৰু তাতে অলপ আমি ৰিফাইন এড কৰি দিম অলপ বেছিকৈ ৰিফাইন লাগিব যিহেতু এইটো ভজা যাব তো আমি ইমানখিনি লৈ ল'লোঁ এতিয়াৰ পৰা জুইটো হাই ফ্লেম কৰি থোৱা আছে আৰু এতিয়া আমি তেলটো গৰম হ'বলৈকে অলপ ৰৈ দিম তো তেল গৰম হৈ গ'ল তা পনীৰটো এই পেষ্টটোত এনেকৈ অলপ চিকি ল'ব লাগিব হাতেদি কৰা ভাল তেতিয়া টেনচন নাই আপোনাৰ পূৰা ধুনীয়াকৈ চবখিনি হৈ যায় তো এনেকৈ পনীৰটো পূৰা বেচনৰ পেষ্টটো ডুবাই ল'ব লাগিব এনেকৈ চাওক মজা আৰু এনেকৈ পূৰা বঢ়িয়াকৈ ফ্ৰাই কৰি ল'ব লাগিব আৰু যেতিয়া আপুনি কেৰাহীত মানে এনেকৈ টুকুৰা কটা দি থাকিব তেতিয়া জুইটো কিন্তু একদম ল' ফ্লেম কৰি দিব নহ'লে দৈ যাবা চান্স থাকে আৰু আমি যিকেইটা টুকুৰা লৈছিলোঁ তাৰে এতিয়া মোটামুটি আৰু ছয়টামান টুকুৰাহে বাকী আছে বাকী চব কেৰাহীটো ধুনীয়াকৈ আঁতি গৈছে তো দেখা পাইছে কি মজা এটা কালাৰ হৈছে জুইটো কিন্তু কোনো কাৰণত হাই ফ্লেম নকৰবই জুইটো এতিয়াও ল' ফ্লেমতে আছে ল' ফ্লেমতে ভাজিব কাৰণ পনীৰটো অলপ সিজিব লগা বস্তুটো সাধাৰণকৈ এইটো বঢ়িয়াকৈ তেতিয়া ভিতৰটো ফ্ৰাই হৈ যাব আৰু এতিয়া বঢ়িয়াকৈ এখিনি ফ্ৰাই হ'লে মোটামুটি এটা চাইড তো এতিয়া উল্টাই চৰিব কিমানখিনি ফ্ৰাই হৈছে তেতিয়াহে গম পোৱা যাব এই মজা মানে পূৰা এটা ধুনীয়া ব্ৰাউন হেন টাইপৰ কালাৰ অহালৈকে আপোনালোকে ফ্ৰাই কৰি থাকিলে হ'ল অলপ টাইম লাগিব দিয়কচোন আৰু সেইখিনি টাইম লাগবই আৰু এইখিনি আমাৰ পূৰা ৰেডি ডেক্সিয়ে কালাৰ তো মোটামুটি 15-10 মিনিটমান ভাজি লৈছোঁ আৰু তাৰমানে দুটা চাইড ধুনীয়াকৈ ভজা হকলগে আমি কৰি লৈছোঁ তো গম পাইছে দেখি কালাৰটো কি মজা হৈছে তো এতিয়া এইখিনি আমি কাঢ়ি থ'ব লাগিব পটাপট নহ'লে দৈ যাব আৰু আপোনালোককতো টেষ্ট কৰি দেখামে সেইটো আছেই লাষ্টত আৰু যিকেইটা আপোনালোকক কৈছিলোঁ ছয়টামান টুকুৰা আৰু আছিল তো এতিয়া সেইকেইটাও পটাপট ভাজি লওঁ ফ্ৰাই কৰি লওঁ ৰেয়া চবখিনি আমাৰ বঢ়িয়াকৈ ৰেডি দেখিতো গম পাইছে কেনেহেন সৰ এটা হ'ব কালাৰ কেনে বোম কালাৰ আৰু আপোনালোকক মই খাই দেখাই আছোঁ আৰু নেক্সট যিটো আমি ৰেচিপি দেখাম তো তাৰে কাৰণে মিডিয়াম চাইজৰ 3টা পিঁয়াজ লৈছোঁ আমি তো চাই থাকক বহুত এটা টেষ্টি ৰেচিপি আপোনালোকক দেখাই আছোঁ আৰু পিঁয়াজৰ মাজৰ এই বস্তুটো খাব নালাগে দিয়ক এইটো কিন্তু ফেলে দিব লাগে তো আমিও প্ৰথম এইটো ফেলে লওঁ আৰু এতিয়া এই পিঁয়াজটো কেনেকৈ কাটিব লাগিব আপোনালোকক সেইটো দেখাই আছোঁ আৰু এনেহেনকৈ ধুনীয়াকৈ শ্লাইচ কৰি কাটি ল'ম আমি পিঁয়াজখিনি আৰু পিঁয়াজে বঢ়িয়াকৈ এনেকৈ গোল গোল কৰি কাটি লৈছোঁ এনেকৈ কাটি ল'ব বেলেগ শ্বেপত পিঁয়াজ আৰু সেনেহেন বেলেগ শ্বেপ নাই গোল শ্বেপত দিলে ধুনীয়া হয় তো বঢ়িয়াকৈ আমি এনেকৈ পিঁয়াজকেইটা 3টা পিঁয়াজ গোল গোলকৈ কাটি লৈছোঁ চাওক দেখাত কি মজা হৈছে আৰু কেৰাহীটো গৰম হৈয়ে আছে অলপ আগে পনীৰ বানালোঁ তো ছেইম কেৰাহীতে পিঁয়াজৰ ৰেচিপিটোও যাব আৰু এইটো পিঁয়াজ আৰু পিঁয়াজটো বঢ়িয়াকৈ
বেচনত সুন্দৰ ডুবে দিয়া গৈছে প্ৰচেছ সেম আৰু এটা বঢ়িয়া আৰু এই পিঁয়াজ টুকুৰাটো আমি কড়াহীত দি দিলোঁ জুই একদম লো ফ্লেম আৰু এনেকৈ গোটেইকেইটা টুকুৰা আমি কড়াহীত দি দিম আৰু সবকেইটা টুকুৰা আমি দিয়ে দিলোঁ আৰু এনেকৈ আমি আধা টুকুৰা আমাৰ একেবাৰতে গেলে কড়াহীত এটা একদম জুইটো লো ফ্লেম হাই ফ্লেম গ'লে দুইজন চান্স থাকে তো লো ফ্লেমত এটা আমি অলপ ফ্ৰাই হ'ব দিম আৰু অলপ টাইম ফ্ৰাই হোৱাৰ পাছত অলপ উল্টা চাব লাগিব কেনেহেন পৰিস্থিতি হৈছে উল্টা চাইডটোত দেখিছে কালাৰ দুটা টুকুৰা উল্টাব পৰা হোৱা নাই সেই দুটা অলপ মানে কি সেই ফ্ৰাই হোৱা নাই ভালকৈ কিন্তু বাকীকেইটা বঢ়িয়া হৈছে পিঁয়াজটোতো আৰু কম মানে কম সময়ত হৈ যাব কাৰণ পনীৰতকৈ পিঁয়াজটো আৰু সোনকালে সিজি যাব আৰু আমাৰ পিঁয়াজ পকৰাও অলমষ্ট ৰেডি তো বঢ়িয়াকৈ আমাৰ দুটা ছাইড ফ্ৰাই হৈ গ'ল আমি চেক কৰি চালোঁ তো এতিয়া বোলক এখনিও আমি ধুনীয়াকৈ প্লেটত কাঢ়ি লওঁ আৰু দেখাইছোঁ কেনে দেখা হৈছে এতিয়া আপোনালোকক আৰু গোটেইখিনি পিঁয়াজ আমাৰ ফ্ৰাই কৰা হৈ গ'ল তো এইটো হৈছে পিঁয়াজ পকৰাৰ ফাইনেল লুক কি বম কালাৰ মজা মজা তো খাই লৈ আপোনালোকক মানে কি ডাইৰেক্ট খাই দেখাই আছোঁ লাইভ দেখাম কেনেহেন হৈছে কম মিছা নকওঁ দিয়ক টেনশ্যন নল'ব আৰু নেক্সট ৰেচিপিটো হ'ল আলু তো আমি তিনিটা আলু বঢ়িয়াকৈ বইল কৰি লৈছোঁ আলু তিনিটা তো এতিয়া আমি এইখিনি কিংকৈ কাটি ল'ব লাগিব সেইটো আপোনালোকক দেখাইছোঁ আৰু আলুখিনিও আমি এনেকৈ সৰু সৰু শ্লাইচ কৰিয়ে ল'ম মানে তেতিয়া কি ভাজাত ভাল হয় আৰু এতিয়া আমি বঢ়িয়াকৈ আলুহে এনেকৈ টুকুৰা টুকুৰা কৰি কাটি ল'লোঁ আৰু বাকীখিনি গম পাইছে ছেইম প্ৰচেছ তথাপিও দেখাই দিম এই আলু টুকুৰাত অলপ অলপ বেচন এনেকৈ লগ লগাই দিছোঁ আৰু এই আলু টুকুৰা সুন্দৰ কড়াহীত দি দিলোঁ দেখিছে না দিয়াৰ লগে লগে মোটামুটি ফ্ৰাই হ'লে আৰু তাতে আৰু বইল আলু গতিকে একদম পটাপট ফ্ৰাই হৈ যাব আৰু এইখিনিও আমাৰ হৈ গ'ল ফ্ৰাই তো এতিয়া এইটো প্লেটত লৈ লওঁ ফাইনেল লুকটো আপোনালোকক দেখাম দিয়ক লাষ্টত আৰু এয়া চাওক আলুৰ চপটো চব বুলিয়ে ক'লোঁ মানে আলুৰ ৰেচিপিটো ৰেডি কালাৰ চাই গম পাইছে কেনে হ'ব এটা মজা তো বুলক এতিয়া গোটেইখিনি আপোনালোকক খাই দেখাই আছোঁ আৰু চাওকচোন কি বোম লাগছে তিনিও প্লেট একেলগে একদম জিভাকা পানী গিৰ ৰাহা হে তো পটাপট বুলক এতিয়া খাই দেখাই দিওঁ আপোনালোকক প্ৰথমে ট্ৰাই কৰোঁ পিঁয়াজী পকোৰা মজা জুই আৰু একদম জুই আৰু আজি যিটো ৰেচিপি দেখুৱাইছোঁ সেইটো মানে এটাই ভাল যে প্ৰেছটো বনাই লওক বঢ়িয়াকৈ পটাপট গোটেই কটা গোটেই দিয়ক ভাজি দিয়ক কাম চেছ নেক্সট ট্ৰাই কৰিম পনীৰ চফ চিকেনটো বঢ়িয়া হৈছে খাইছোঁ ৰ'বা মজা মানে জুই আৰু যিকোনো ৰেচিপি এটা কিন্তু ট্ৰাই কৰিব দিয়ক একদম মাষ্ট বি ট্ৰাই কৰিব আৰু লাষ্ট মই ট্ৰাই কৰিম এতিয়া আলু একদম মজা আৰু মোৰ পৰা খাৱলৈ শেষ আৰু প্ৰথম ৰেচিপিটোতো আপোনাক দেখালোৱে তো এতিয়া বোলক দ্বিতীয়টো ৰেচিপি আপোনালোকক দেখাই দিওঁ এইটোতো একদম সহজ যদি আপোনালোকে খাই আছে নাই খাই চাব তাৰ পাছত ক'ব তো বোলক এইটো ৰেচিপিও দেখাই দিওঁ আৰু আজি বিশেষ ৰেচিপিৰ কাৰণে বিশেষ বস্তু লৈছোঁ সেইকাৰণে বিশেষ ৰেচিপি বুলি কৈছোঁ আৰু এইটো হ'ল তৰমুজৰ যিটো বাকাল থাকে যিটো আমি নাখং কাটি ফেলে দিওঁ সেইটোৰে আজি আপোনালোকক এটা বঢ়িয়া চিম্পল আৰু ইজি ৰেচিপি এটা দেখাই আছোঁ চাই থাকক পুলক আৰম্ভ কৰি দিওঁ আৰু একদম চিম্পল ৰেচিপি তো তাৰ কাৰণে আপোনাক একলে এটা ডাঙৰ চাইজৰ পিঁয়াজ লাগিব যিটো আমি ধুনীয়াকৈ খিচখিচকৈ কাটি লৈছোঁ তো এতিয়া আমি এই টুকুৰা কটাৰ এইটো যিটো বাকালটো আছে এই বাকালটো বঢ়িয়াকৈ কেলে ল'ব লাগিব আৰু এয়া চব বাকালখিনি আমি বঢ়িয়াকৈ কেলে ল'লোঁ এতিয়া বোলক বাকী প্ৰচেছখিনি দেখাই আছোঁ একদম সহজ আৰু এতিয়া আমি এইখিনি বঢ়িয়াকৈ কাটি ল'ম খিচখিচকৈ আৰু চাওক কি ধুনীয়াকৈ আমি খিচখিচকৈ বস্তুখিনি কাটি ল'লোঁ মজাকৈ পূৰা এনেকৈ কাটিলেই পূৰা সহজ হয় বস্তুটো সেইকাৰণে আমি এনেকৈ কাটি লৈছোঁ বাকালখিনি আৰু এই আমি গেছত টাও তুলি দিছোঁ আৰু পূৰা জুই হাই ফ্লেম তো এতিয়া ৰিফাইন দিছোঁ ৰিফাইনত ভাজিম বেছি দিয়া নাই অলপে তো ৰিফাইনখিনি এতিয়া গৰম হওকলৈকে অলপ ৰৈ দিম কাৰণ বাকী বস্তুখিনিতো আমাৰ ৰেডি আছে আৰু তেল আমাৰ গৰম এতিয়া আমি এতিয়া একদম কমকৈ
ফুটা বাখার অল্প দি দিম টেস্ট টাইভার কারণে একমাত্র মানে হট হয়তো ফুটা বাখার দিল রইতা যাব পেঁয়াজ রইতা পেঁয়াজখানে অল্প ব্রাউন টাইপ হকলকিন ভাজি রাখব লাগব তো চাওক কি ধুনিয়া কালার হয়ে গেল পেঁয়াজখানির আর এটা আমি যেখানে বস্তু কাটি ধরছিলো সেখানে এটা ঢালি দিব লাগবে জুইটো অলপ মিডিয়াম ফ্লেমত থৈ দিব লাগিব আৰু এতিয়া সোৱাদ অনুসৰি আমি দিম নিমখ আৰু তাৰপিছত যাব হালধি আৰু এইখিনি এতিয়া আমি জুইটো মিডিয়াম ফ্লেমত ৰাখি ঢাকন এখন দি দিম কাৰণ তৰমুজত পানী থাকেতো পানী উঠব তো ঢাকনখন দহ মিনিটমান এনেকৈ ৰাখি দিম আমি ঢাকনটো উঠাই দিম হ'বই আৰু মোটামুটি বেছি সময় নালাগে এইটো বস্তু হতে কাৰণ পাতলাই হয় বস্তুটো মানে সিজবা সহজ আৰু বেছি ডাঠ নহয় তো একদম সহজ এটা ৰেচিপি তো আমি এখিনি অলপ লাৰি দিলোঁ এতিয়া অলপ সিজবা আছে তো ঢাকনটো আৰু দহ মিনিটমানৰ কাৰণে দি দিলোঁ জুইটো মিডিয়াম ফ্লেমতে থৈ দিছোঁ আমি আৰু মোটামুটি দহ মিনিটমান হৈ গ'ল এতিয়া ঢাকনখন আমি গুচাই দিম চাওক হৈছে নামাব পৰা হৈ গৈছে পুৰা আৰু এতিয়া এখিনি পুৰা সিজি গ'ল এইটো ৰেচিপি আমাৰ কমপ্লিট এই চাওক গেছ অফ চাওক মজা আছে মজা মই খাই চালোঁ অলপ আপোনালোকক দেখা নাই আৰু খাই বঢ়িয়া হোৱা হৈছে আৰু ৰেচিপি সেই আপোনালোকক দেখাই দিলোঁৱে তো দুটা ৰেচিপি ধুনীয়াকৈ দেখালোঁ তো এইটোৱে আছিল আজিৰ ভিডিঅ' আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো চাই ভাল লাগিছে আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইবো কৰি দিব আৰু ওচৰত থকা ঘণ্টা বটনটো টিকলিকে টিপি দিব যাতে মোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন আপোনালোকে পায় অতি সোনকালে লগ পাইছোঁ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে বি হেপী ষ্টে ষ্টাইলিছ এণ্ড বি ছেফ জয়া এখন ভিডিঅ'টো চোৱাবে জুই ধন্যবাদ বাই বাই